Cool. এই দৃশ্যলৈ মন কৰক। আঁঠু কঢ়াই থোৱা এজন ব্যক্তিক ঘেৰি এজাক মানুহ, মানুহজনক উদ্দেশ্যি বিভিন্নজনৰ বিভিন্ন প্ৰশ্ন। সোণৰ চিটিকা দুটামান দি দিয়া যাওক নেকি? এয়া চাওক, এজনে মানুহজনৰ গালে মুখে আঁকি দিছে সোণৰ ফুট। কৃষ্ণ মানুহজনে কাণৰ পৰা হাত এৰুৱালেই লাগে চিঞৰ বাখৰ। এনেকৈ ৰাইজৰ দাবীত বিভিন্ন ভংগীমাত ৰবলৈ বাধ্য হৈছে লোকজন। পিছে ৰাইজে এনেদৰে নগুৰ নাকটি কৰা এই লোকজনৰনো দোষ কি? হয়, যাত্ৰীবাহী বাছত নিজ কন্যাসম কিশোৰীৰ গাত হাত দিয়াৰ অপৰাধতে এই দশা হল এইজন লোকৰ। কি কৰিছিলে? দেৰগাঁৱৰ পৰা দীপক শইকীয়া, এনি টিভি।